নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। সো আজি মই আপোনালোকক দেখাম যে মাত্ৰ 7 দিনৰ ভিতৰত আপুনি আপোনাৰ চেনেলটো কেনেকৈ মনিটাইজ কৰিব পাৰে গুগল এডছৰ সহায়ত। তো গুগল এডছ কেম্পেইন কেনেকৈ আমি ক্ৰিয়েট কৰিব পাৰোঁ আৰু তাৰ সহায়ত আমি 1000 ছাবস্ক্ৰাইবাৰ বা 4000 ৱাটছ আৱাৰ্ছ কেনেকৈ কমপ্লিট কৰিব পাৰোঁ এই ভিডিঅ'টোত আপোনালোকক দেখাম। গতিকে যদি ভিডিঅ'টো একদম শেষলৈ চাব তেতিয়াহে আপুনি গম পাব আৰু এইটো একদম ফেক ভিডিঅ' নহয়, একদম ইয়াত মই আপোনালোকক লাইভ প্ৰুফ দেখাম। সো একদম ভিডিঅ'টো শেষলৈ চাব তেতিয়াহে আপোনালোকে গোটেই ইনফৰমেশ্যনখিনি গম পাব। আৰু যদি লগতে ভিডিঅ'টো আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰি দিব আৰু লগতে যদি আপুনি চেনেলটো নতুন হয় তেনেহ'লে ৰঙা ছাবস্ক্ৰাইব বাটনটোত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল যোনটো আইকন সেইটো বজাই দিব। তো ব'লক এতিয়া আমি আপোনালোকক আমাৰ কম্পিউটাৰ স্ক্ৰীনলৈ লৈ যাওঁ। তো কেম্পেইন ক্ৰিয়েট কৰিবলৈ প্ৰথমতে আমি আমাৰ গুগল ক্ৰম ব্ৰাউজাৰ খুলি লৈছোঁ। আপোনালোকে মোবাইলতো কৰিব পাৰে ডেস্কটপ মোড কৰি, কিন্তু কম্পিউটাৰত কৰিলে বেছি ভাল। সো আমি প্ৰথমতে গুগল এডছ এই যোনটো এই ৱেবছাইটটোত যাব লাগিব আৰু আপোনালোকে মেক চিয়'ৰ কৰি ল'ব যাতে আপোনালোকৰ যোনটো একাউণ্ট সেইটো ইউটিউব একাউণ্টটো খোলা থাকে, জিমেইলটো লগ ইন হৈ থাকে যোনটো একাউণ্টত আপোনালোকে কৰিব বিচাৰে। তাৰপিছত এই প্ৰথম লিংকটোত আমি ক্লিক কৰিলোঁ। আৰু আপোনালোকে ইয়াত দেখিছে যে 2000 ৰুপিজলৈ প্ৰথমবাৰৰ বাবে আপোনালোকে 2000 ৰুপিজলৈ ক্ৰেডিট পাব পাৰি ইয়াত আপোনালোকৰ ইমেইল এড্ৰেছ দি কিনে। তো অলৰেডি মই কৰি লৈছোঁ, সেইকাৰণে আমি চাইন ইনত যাম। তো চাইন ইনত ক্লিক কৰিলোঁ। এইটো বস্তু ফেক নহয়, আপোনালোকক মই লাইভ প্ৰুফ দেখাম উইথ প্ৰুফ, কাৰণ মই কোনো ফেক বস্তু আপোনালোকক নেদেখাওঁ ফ্ৰেণ্ডছ। তো এতিয়া লোডিং হৈ আছে পেজটো, আমি দেখা পাম যে কেনেকৈ আমি। সো ইয়াত মোৰ কেম্পেইনটো আপোনালোকে দেখিছে যে অভাৰভিউ যোনটো ইণ্টাৰফেচ সেইটো দেখা পাইছে যে খোলা গৈছে। তো ইয়াত কিমান ইমপ্ৰেশ্যন আপোনালোকে দেখি পাইছে যে এইটো ফেক নহয় বুলি। 10.7K ইমপ্ৰেশ্যন মই পাইছোঁ আৰু 85 ৰুপিজ অনলি মোৰ এতিয়ালৈ গৈছে। তো 10.7 আপোনালোকে দেখিছে যে মোৰ অলৰেডি 3টা কেম্পেইন লগোৱা আছে, 100 টকা 200 টকা 200 টকা, বিকি 1 বিকি 2 বিকি 4 আপোনালোকে দেখা পাইছে। চ' কেনেকৈ আপোনালোকক মই এতিয়া দেখাই দিওঁ কেম্পেইনত গৈ কিনে। চাওক আপোনালোকে বিকি 1 বিকি 2 বিকি 4 বিকি 1 এইটো দেখিছে কিমান ইমপ্ৰেশ্যন আহিছে, কিমান ভিউজ আহিছে, গোটেই আপোনালোকৰ ডিটেইলছখিনি, ভিউ ৰেট কিমান, এইবিলাক এভাৰেজ CPV এইবিলাক। এতিয়া মই আপোনালোকক কেম্পেইন ক্ৰিয়েট কৰা দেখাই দিম। এইটোতো আপোনালোকক প্ৰুফটো দেখাই দিলোঁ, মই প্ৰথমতে প্ৰুফটো দেখাই দিলোঁ যে মই সঁচাকৈ ইয়াৰ পৰা পাইছোঁ নে নাই, লাভ হৈছে নে নাই। তো আপোনালোকে কেনেকৈ ক্ৰিয়েট কৰিব কেম্পেইন, তাৰ কাৰণে আমি যাব লাগিব ফ্ৰেণ্ডছ। আমি যদি যাওঁ অভাৰভিউত যোৱাৰ লগে লগে আপোনালোকে দেখিছে যে নিউ কেম্পেইন। তো আপোনালোকে ইয়াত নিউ কেম্পেইন ক্ৰিয়েট কৰিব লাগিব। চ' নিউ কেম্পেইনত ক্ৰিয়েট কৰা মানে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এখন পেজ খোলা যাব। চ' ইয়াত চাওক আপোনালোকে যিহেতু ইউটিউবত যদি আপোনালোকৰ নিজৰ ইচ্ছামতে আপোনালোকৰ যিকোনো বিজনেছ থাকিব পাৰে, আপোনালোকৰ যিকোনো মানে ৱেবছাইট থাকিব পাৰে, কিন্তু ইউটিউবৰ কাৰণে আপোনালোকে যদি প্ৰমোট কৰিব বিচাৰে বা আপোনালোকে যদি সেই কৰিব বিচাৰে তেনেহ'লে আপোনালোকে যাব লাগিব ক্ৰিয়েট এ কেম্পেইন, এই অপশ্যনটোত যাব লাগিব। এই অপশ্যনটোত যোৱাৰ লগে লগে আপোনালোকে ইয়াত চিলেক্ট কৰিব লাগিব ভিডিঅ'। তো ভিডিঅ'ত গ'লোঁ, ভিডিঅ'ত যোৱাৰ লগে লগে আপোনালোকে ইয়াত কাষ্টম ভিডিঅ' কেম্পেইনত চিলেক্ট কৰা থাকিব দিয়ক আৰু কণ্টিনিউ কৰি দিয়ক। তো এতিয়া আপোনালোকৰ নিউ কেম্পেইন ক্ৰিয়েট হৈ আছে। ভিডিঅ'টো একদম শেষলৈ চাব যাতে আপোনালোকে গোটেই বস্তুখিনি গম পায় যে কেনেকৈ কেম্পেইন ক্ৰিয়েট কৰিলে আপোনালোকে ইয়াৰ পৰা লাভ হ'ব পাৰে। তো কেম্পেইন নেম মই এটা দি দিওঁ। কি কেম্পেইন নেম দিওঁ যে TJA মানে টেক জ'ন আছাম। তাৰপিছত ইয়াত আপোনালোকে চাব পাৰিছে যে বিডিং ষ্ট্ৰেটেজি। তো এইটো ইম্পৰ্টেণ্ট বস্তু, এইটো আপোনালোকে মেক্সিমাম CPV থাকিব দিয়ক, মানে মেক্সিমাম CPV মানে কষ্ট পাৰ ভিউ। তাৰপিছত কেম্পেইনটোতে খৰচ কৰিব পাৰে। ছাপ'জ ইয়াত মই দিলোঁ 200 দিলোঁ, ছাপ'জ মই 200 দিলোঁ। ষ্টাৰ্ট ডেট আপোনালোকে যোন দিনৰ পৰা ষ্টাৰ্ট কৰিব বিচাৰে, আজি হ'ল 17, তো ইয়াত 17 আৰু এণ্ড ডেট আপোনালোকে কেতিয়া, এইটো মই ধৰক 8 ৰুপিজকৈ স্পেণ্ড কৰিব। আৰু ইমপ্ৰেশ্যন কিমান আহিব পাৰিছে দেখিছে ইয়াত 10 বিলিয়ন প্লাছ। তাৰপিছত নেটৱৰ্কটোত আপোনালোকে এই যোনটো ভিডিঅ' পাৰ্টনাৰ্ছ আণ্ডাৰ ডিছপ্লে নেটৱৰ্ক এইটো আপোনালোকে আনটিক কৰক আৰু বাকী দুটা আপোনালোকে টিক কৰা থাকিব দিয়ক। লগতে আপোনালোকৰ লেংগুৱেজ আছে, তো আপোনালোকে ইয়াত লেংগুৱেজ চিলেক্ট কৰিব পাৰে, ইংলিছ চিলেক্ট কৰিব পাৰে। আপুনি আপোনাৰ ভিডিঅ' যি ভাষাতে আপোনালোকে বনায় সেইটো চিলেক্ট কৰিব পাৰে, হিন্দী চিলেক্ট কৰিব পাৰে আৰু বেংগলী চিলেক্ট কৰিব পাৰে। তাৰপিছত আছে লোকেশ্যন, আপুনি যোনটো স্পেচিফিক লোকেশ্যন চিলেক্ট কৰিব পাৰে, ইয়াৰ পৰা লোকেশ্যন চিলেক্ট কৰিব পাৰে। ইণ্ডিয়া আছে আৰু আনাদাৰ লোকেশ্যনত গৈ আপোনালোকে ছাপ'জ মই অসমৰ যিহেতু মই ইয়াত আছাম টাইপ কৰিম।
সাপোজ মই আসাম টাইপ কৰিলোঁ আসাম আৰু মই ইণ্ডিয়া দি দিওঁ সো মোৰ অডিয়েন্সখিনিক এইখিনি জাগাৰ পৰা মোক মানে মোৰ অডিয়েন্সটো লাগে এইটো কাৰণে আমি ইয়াতে সিলেক্ট কৰিলোঁ তাৰপিছত আপোনালোকে দেখিছে যে ইনভেন্টৰী টাইপত আপোনালোকে দিয়ক যে এক্সপাণ্ডেড ইনভেন্টৰী তেতিয়া আপোনালোকৰ মেক্সিমাম মানে যিমান মেক্সিমাম চান্স আছে এইটো আপোনালোকৰ ৰিচ হোৱাৰ চান্স আছে তাৰপিছত আছে এক্সক্লুডেড টাইপ এণ্ড লেভেলছ ইয়াত আপোনাৰ যোনটো এইটো কণ্টেণ্ট নট য়েট লেভেল এইটো আনটিক কৰি দিয়ক তাৰপিছত আছে এডিশ্যনেল ছেটিং তো এডিশ্যনেল ছেটিঙত আপোনালোকে যদি যায় কনভাৰ্চনছটো ছেম থাকিব দিয়ক ডিভাইচেছত আপোনালোকে চিলেক্ট কৰক যে ছেট স্পেচিফিক টাৰ্গেটিং ফৰ ডিভাইচেছ কাৰণ আমাৰ এডছটো ক'ত শ্ব' কৰিব লাগে কম্পিউটাৰ মোবাইল ফোন টেবলেটছ টিভি স্ক্ৰীণ তো টিভি বেছি ইউজাৰ নাই গতিকে টিভি আৰু টেবলেটটো মই গুচাই দিছোঁ কাৰণ ইয়াৰ বেছি ইউজাৰ নাই কম্পিউটাৰ আৰু মোবাইল ফোনত থকা আপোনালোকে অকল মোবাইল ফোন চিলেক্ট কৰিব পাৰে আপোনালোকৰ ইচ্ছামতে তাৰপিছত যদি আমি চাওঁ ফ্ৰিকুৱেঞ্চি কেপিং তো ফ্ৰিকুৱেঞ্চি কেপিংটো ইম্পৰ্টেণ্ট বস্তু ইয়াত আপোনালোকে চিলেক্ট কৰিব কেপ ইম্প্ৰেশ্যন ফ্ৰিকুৱেঞ্চি এইটো চিলেক্ট কৰিব আৰু এইটো চিলেক্ট কৰি এইটো বস্তু কি মই বুজাই দি আছোঁ ইয়াত আপোনালোকে 1 লিখিব মানে এজন মানুহক সদায় মানে পাৰ ডে এবাৰহে এডটো দেখুওৱা হ'ব তাতকৈ বেছি এড নেদেখায় সেইটো বস্তু চ' তাৰপিছত যদি চাওঁ এড শ্বেডিউল এইটো আপোনালোকে ছেম থাকিব দিয়ক ডিফল্ট একো চেঞ্জ কৰিব নালাগে এড গ্ৰুপ নেম আপোনালোকে দিব পাৰে নিজৰ ইচ্ছামতে এড গ্ৰুপ নেম যদি আমি দি দিওঁ TJA তাৰপিছত আছে ডেম'গ্ৰাফিক্স তো ডেম'গ্ৰাফিক্সত আপোনালোকৰ এডটো কিমান মানে আপোনালোকৰ যিকোনো চেনেল হ'ব পাৰে তো কিমান এজ গ্ৰুপৰ মানুহক দেখাব বিচাৰে চ' মই ইয়াতে কেইটামান আনটিক কৰি দিওঁ কাৰণ টেকন'লজিৰ ওপৰত বেছি মানে যিহেতু য়ং জেনেৰেশ্যন বেছি ইণ্টাৰেষ্ট গতিকে মই 44লৈ থাকক বাকীকেইটা মই আনটিক কৰি দিওঁ আননন আনটিক এইফালে টিক থাকক আননন আনটিক তো মই এইখিনি চিলেক্ট কৰিলোঁ আপোনালোকৰ নিড মতে এইটো চিলেক্ট কৰিব পাৰে তাৰপিছত আছিল কিৱৰ্ডটো চাওক আপোনালোকৰ ইয়াত কি কিৱৰ্ড দিব আপোনালোকৰ নিজৰ ভিডিঅ' ৰিলেটেড যদি আপোনালোকৰ টেকন'লজি ৰিলেটেড ছাপ'জ মই ইয়াত মোৰ চেনেলটো একবাৰ খুলি লওঁ আপোনালোকৰ নিজৰ ছাপ'জ আপোনালোকে হাউ টু আৰ্ণ মানি মানে হাউ টু আৰ্ণ মানিৰ ওপৰত যদি হাউ টু গেট ভিউজ তো তেনেহ'লে ইয়াত এনেকৈ টাইপ কৰিব হাউ টু গেট ভিউজ তেনেকৈ বহুত আপোনালোকে কিৱৰ্ডছ দি দিব যে এই কিৱৰ্ডছবিলাকৰ চাৰ্চ কৰিলে মানে আপোনালোকৰ ভিডিঅ'টো যাতে ছাজেষ্ট কৰে তো তাৰ কাৰণে এই বস্তুখিনি কিৱৰ্ডছত আপোনালোকে দি দিব নিজৰ ইচ্ছামতে আপোনালোকৰ যদি কুকিং চেনেল আছে হাউ টু কুক এনেকুৱা টাইপৰ কিৱৰ্ডছখিনি দি দিব তাৰপিছত যদি আমি আহোঁ টপিকত চাওক আপোনালোকৰ ভিডিঅ'টো টপিকটো কি সেইটো আপোনালোকে চিলেক্ট কৰিব পাৰে ছাপ'জ আপোনালোকৰ যদি গেমিং হয় তেনেহ'লে গেম চিলেক্ট কৰিব পাৰে ইয়াতে তাৰপিছত প্লেচমেণ্টটো আপোনালোকে ডিফল্ট থাকিব দিয়ক একো চেঞ্জেছ দৰকাৰ নাই তাৰপিছত আছে মেক্সিমাম CPV বিট এইটো ইম্পৰ্টেণ্ট বস্তু সকলোতকৈ মানে আপোনালোকে পাৰ এড কিমান টকা খৰচ কৰিব বিচাৰে ছাপ'জ ইয়াত যদি মই দিওঁ যে আপোনালোক যদি নতুন ইউটিউবাৰ ইয়াত 20 পইচা পাৰ এড আপোনালোকে মেক্সিমাম 20 লৈ মানে যাব পাৰে মানে পাৰ এড আৰু আপোনালোকে চাব পিছত এডটো এপ্ৰুভ হোৱাৰ পিছত যাতে আপোনালোকৰ যদি এড অহা নাই তেতিয়াহ'লে অলপ বিটটো আপোনালোকে 20 to 25 কৰি দিব পাৰে 5 পইচা বেছি কৰি দিব পাৰে তেতিয়া আপোনালোকৰ এড নিশ্চয় আহি যাব তাৰপিছত আহিল ক্ৰিয়েট ইউৰ ভিডিঅ' এড চ' ইয়াত মেইন ইম্পৰ্টেণ্ট আপোনালোকৰ ভিডিঅ'টোৰ ইয়াত URL পেষ্ট কৰিব লাগিব তো মই মোৰ চেনেলটো খুলি লৈছোঁ আৰু ইয়াৰে যদি মই এটা ভিডিঅ' লওঁ ছাপ'জ আপোনালোকক মই লাইভ দেখাই আছোঁ একো ফেক বস্তু দেখুওৱা নাই গতিকে একদম শেষলৈ চাব চ' ভিউজত গ'লোঁ মই ভিউজত যোৱাৰ লগে লগে আপোনালোকে দেখিছে যে মই লাষ্ট এইটো চাওক এই ভিডিঅ'টো কালি বনাইছিলোঁ এইটো ভিডিঅ' মই প্ৰমোট কৰিছোঁ প্ৰমোট মানে এড কেম্পেইন কৰিছোঁ এইটো ভিডিঅ' কৰিছোঁ 178 ভিউজ আৰু এইটো 231 এই তিনিটা ভিডিঅ'ছত মই অলৰেডি কেম্পেইন ক্ৰিয়েট কৰি থৈছোঁ আৰু ছাপ'জ মই এই ভিডিঅ'টো বনাইছিলোঁ ডিফাৰেঞ্চ বিটুইন এইটো ভিডিঅ'ত মই 31 ভিউজ পাইছোঁ মাত্ৰ এইটো ভিডিঅ'ত যদি মই কেম্পেইন ক্ৰিয়েট কৰোঁ তেতিয়াহ'লে মই ইয়াৰে লিংকটো মই গেট শ্বেয়াৰেবল লিংকটোত ক্লিক কৰিলোঁ তাৰপিছত আমি ইয়াতে আহি এইটো লিংকটো পেষ্ট কৰি দিম তো পেষ্ট কৰি দিয়াৰ লগে আপোনালোকে দেখিছে যে আপোনালোকৰ মানে আহি গ'ল ইয়াত ভিডিঅ'টো তাৰপিছত ইম্পৰ্টেণ্ট বস্তু আপোনালোকে চাওক স্কিপেবল ইনষ্ট্ৰীম এড আৰু ভিডিঅ' ডিস্কভাৰী এড মানে ভিডিঅ' ডিস্কভাৰী এডটো হ'ল যেতিয়া আপোনালোকৰ ভিডিঅ' চালে বেলেগৰ 5 ছেকেণ্ড স্কিপ কৰা এড সেইটো দৰকাৰ নাই গতিকে আমি এইটো স্কিপেবল ইনষ্ট্ৰীম এড থাকক মানে এনেকৈ আহিব এনেকুৱা টাইপৰ দেখিছে তো আমি এটা কাম কৰোঁ এনেকুৱা থাকক আমাৰ ভিডিঅ' ডিস্কভাৰী এড থাকক মানে ভিডিঅ'টোৰ কাষত বা ওপৰত বেনাৰ টাইপৰ যোনটো থাকে এনেকুৱা
এনেকুৱা এড মানে স্কিপেবল ইনষ্ট্ৰীম এডত মানে আপোনালোকৰ পইচাটো অলপ বেছি হয়, কষ্টলি হয়। সেইটো কাৰণে আপোনালোকে ভিডিঅ' ডিস্কভাৰী এড সদায় চিলেক্ট কৰিব। তাৰপিছত হেডলাইনটো আপোনালোকে দিয়ক। ইয়াতে মই দিছিলোঁ ডিফাৰেঞ্চ বিটুইন HD ফুল HD। তো আপোনালোকৰ যিকোনো কিন্তু ইয়াত এটা বস্তু যিকোনো কোম্পানীৰ নাম ইউজ নকৰিব। ইউটিউবৰ YT বুলি লিখিব পাৰে বা ইউটিউব এনেকৈ লিখিব পাৰে, কিন্তু আপোনালোকে একদম স্পেচিফিক বা আপোনালোকৰ যদি বহুত কিবা হাউ টু গেইন ফলোৱাৰ্ছ বা তেনেকুৱা ধৰণৰ বহুত বেছি মাৰ্কেটিঙৰ মানে ৱৰ্ড ইউজ কৰে, তেতিয়াহ'লে এইটো এপ্ৰুভ নহ'ব, পিছত আপোনালোকে চেঞ্জ কৰিব লাগিব। ছাপ'জ মই ইয়াত দিওঁ ডিফাৰেঞ্চ বিটুইন HD ফুল HD 4K তেনেকৈ দিলোঁ। ডেছক্ৰিপশ্যন ওৱানতো আপোনালোকে তেনেকৈ দিয়ক, এইটো এনেকৈ দি দিব পাৰে। তাৰপিছত আপোনালোকৰ মানে এডটো এনেকৈ দেখা পাব। আপোনালোকে কেপিটেল লিটাৰতো দিব পাৰে। তাৰপিছত ইয়াত ডেছক্ৰিপশ্যনটোতো আপোনালোকে এটাও মানে এৰি দিব নোৱাৰে জেগা। ক্লিক মই ইয়াতে দি দিলোঁ ক্লিক হেয়াৰ টু ন' মোৰ। চ' হৈ গ'ল। তাৰপিছত এড নেম দিব পাৰিলে আপোনালোকৰ নিজৰ ইচ্ছামতে মই এড 5 দি দিলোঁ। তাৰপিছত ক্ৰিয়েট কেম্পেইনত আপোনালোকে ক্ৰিয়েট কৰক লাষ্টত একদম, এইটো লাষ্ট ষ্টেপ। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে আপোনালোকৰ গোটেই এডটো কেনেকুৱা টাইপৰ হ'ব। তাৰপিছত যদি আমি কণ্টিনিউ টু কেম্পেইন কৰি দিওঁ, এই কেম্পেইনটো ক্ৰিয়েট হৈ যাব। এইটোত মই আপোনালোকক দেখাই আছোঁ কেনেকৈ। এতিয়া মই কণ্টিনিউ টু কেম্পেইন কৰি দিলোঁ। এইটো চাওক, আপোনালোকে TJA কেম্পেইনটো ক্ৰিয়েট হৈ গ'ল। অলপ পিছতে গুগলৰ পৰা আপোনালোকক ইমেইল আহি যাব যে এইটো এপ্ৰুভ হৈ গ'ল, একো ভুল কৰা নাই। তাৰপিছতে আপোনালোকৰ ভিডিঅ'জত ভিউজ আহিব মানে ধৰিব। আপোনালোকে চাওক, এইটোত মই 112 ভিউজ পাইছোঁ, এইটোত 178 ভিউজ পাইছোঁ। এই তিনিটাত মই কেম্পেইন ক্ৰিয়েট কৰিছিলোঁ, 231 ভিউজ পাইছোঁ। আৰু এটা কথা মনত কৰিবলগীয়া যে ইয়াৰ পৰা আপোনালোকৰ কিন্তু ৱাটচ টাইম কিন্তু কাউণ্ট নহয়, কিন্তু আপোনালোকে ছাবস্ক্ৰাইবাৰ গেইন কৰিব পাৰিব আৰু ভিউজ গেইন কৰিব পাৰিব। এটা ইম্পৰ্টেণ্ট বস্তু, যাতে ৱাটচ টাইম নাহিলেও কথা নাই, কিন্তু যোনকেইটা ছাবস্ক্ৰাইবাৰ আহিব তেওঁলোকে আপোনালোকৰ চেনেলত ৰেগুলাৰ থাকি যে বস্তু আজিৰ ভিডিঅ'টোত যদি এনেকুৱা ধৰণৰ মই ভিডিঅ' আগন্তুক দিনত মই ঢেৰ লৈ আনিম আপোনালোকৰ, যাতে নতুন ইউটিউবাৰৰ সহায় হয় ফ্ৰেণ্ডছ। তো তাৰ কাৰণে মোৰ চেনেলটোত আপোনালোকে যদি নতুন হয় তেনেহ'লে প্লিজ ৰঙা ছাবস্ক্ৰাইব বাটনটোত ছাবস্ক্ৰাইব কৰি দিব।